গুড মৰ্ণিং এভৰি ওৱান কি খবৰ আপোনালোকৰ আমাৰ ভাল আৰু আজি ৰাতিপুৱাই ৰাতিপুৱাই যাব ওলাইছোঁ পিকনিকলৈ আৰু আজি আমি যাম মোকিয়ামলৈকে আৰু আজি আমি বাছ এখন ঠিক কৰিছে বাছতে যাম গতিকে গোটেই ব্লগটো আপোনালোকে চাই থাকিব আৰু ফাৰ্ষ্ট টাইমৰ কাৰণে যাম কেনেকুৱা ভাল ভাল লাগি আছে পিকনিকত যাম এয়া ৰাতিপুৱাৰ সময় আৰু বাছখন ষ্টাৰ্ট দিছিলে প্ৰায় সাতটামান বজাত কৈ পাওঁতে প্ৰায় চাৰি ঘণ্টামান সময় লাগিছিলে তিনি ঘণ্টামান আহিলোঁ আৰু এঘণ্টামান যাব আছে ৰাতিপুৱা যিহেতু বিশেষকৈ খাই অহা নাই বহুত ভোকো লাগিছিলে আৰু আমি গৈ পাই পিনে ব্ৰেকফাষ্টটো কৰিলোঁ আৰু ব্ৰেকফাষ্টটো কৰি উঠি পিনে সকলোৱে নিজৰ নিজৰ কামত লাগি গ'লোঁ আৰু এয়া ৰান্ধি থকাৰ মাজতে চিকেনো খালোঁ মানে ব্ৰেকফাষ্ট কৰি উঠি পেলাই আমি কিছু সময় পিছতে চিকেনটো খাই দিলোঁ আৰু একচুৱেলি ভাতৰ লগতো মানে লোকেল আছে ব্ৰইলাৰখিনি আগতে খোৱা হ'ল আৰু ইয়াৰ হৈছে নদীৰ পৰিৱেশটো আমি ইয়াতে পিকনিকটো খালোঁ ৰন্ধা বঢ়া হৈ গ'ল আৰু এতিয়া আমি যাম ব'টিং কৰিব যিহেতু ছানডে' আছিলে আজি আকৌ বছৰৰ প্ৰথম ৰবিবাৰ খুব মানুহ হৈছিলে আৰু ইয়াত ব'টিং কৰিব আহিছোঁ আৰু ব'টিং কৰি পেলাই আমি এটা ৱাটাৰফল পাম আৰু সেইখিনি খোজকাঢ়ি যাব লাগে আমি তিনিজনী গৈছিলোঁ মেম দুজনী আৰু মই আৰু আমি উঠা নাওখন অলপ বেছি অন্য মানুহ আছিল আৰু খুব ধুনীয়া এটা পৰিৱেশ আৰু পানীখিনি ইমান চেঁচা আছিলে যিহেতু আমাৰ গৰমো লাগিছিল ত' পানীখিনি একদম চুই চুই গৈ আছো মুঠৰ ওপৰে পৰিৱেশটো খুব শান্ত খুব ধুনীয়া ঠাণ্ডা হয় পৰিৱেশটো বেলেগ ছাৰ মেমহঁতে বতি কৰিব অহা নাই আমি তিনিওজনী আহিছোঁ এতিয়া আমি গৈ আছোঁ ৱাটাৰ ফলটোলৈ ভালেখিনি যাব লাগে ৰাস্তাটো খুব বেয়া আছিলে আমি ব'টিং কৰিলোঁ আৰু এতিয়া এটা নিজৰা আছে বুলি পিনে সেইপিনে আমি গৈ আছোঁ লগত মেমহঁতেও আহিছে সেয়া সেইখিনি খোজকাঢ়ি আহিব লাগে

তো আমাৰ লগত এজন দাদা গৈছিল দাদাজনে ক'লে যে মজা হৈ য' থেংক ইউ দাদাজন বহুত ভাগৰ লাগিছে কিন্তু ভালো লাগিছে বহুত দূৰ আহিলোঁ খোজকাঢ়ি আহিব লাগে আৰু শিল আছে অকণমান ৰিক্সি হয় লাহে লাহে আমি খোজকাঢ়ি আহিলোঁ আৰু এতিয়া নিজৰা চাই পেলাই গৈ আছোঁ বহুত ভাগৰ লাগিছে আৰু এতিয়া গৈ পেলাই ভাত খাম আমাৰ দেৰিয়ে হ'ল ঘূৰি যাওঁতে যিহেতু বটিঙতো সময় লাগে আৰু পাহাৰত উঠোতেও সময় লাগে নামোতেও সময় লাগে আৰু ৰাস্তাটো খুব বেয়া হয় লাহে লাহে যাব লগা হৈছে বহুত ভাগৰ লাগিছে আমি চাই আহিলোঁ এতিয়া মানে আৰু চাই গ'লে ভাত খাম ভোকৰ লাগিছে আমি ৱাটাৰফলটো চাই আহিলোঁ এতিয়া আমি গৈ আছো যিখিনি ঠাইত আমি পিকনিক খাম সেইখিনি ঠাইলৈকে পাহাৰত উঠোতে বা নামোতে আমাৰ কষ্ট হৈছিল অকণমান আৰু যদিও কষ্ট হৈছিল গৈ পেলাই বহুত ভাল লাগিছিল আৰু আমাৰ পিকনিক হোৱা ঠাইলৈকে যাই পামেই আৰু ত' এইখিনি চব কলৰে খেতি পাহাৰত কলটো ভাল হৈছে ত' কলৰে চব খেতি কৰিছে আৰু তামোল গছো খুব দেখিছোঁ কল আৰু তামোল গছৰে খেতি চব পাহাৰবিলাকত ত' ইয়াত ডাঙৰ এলেকা কলৰ এইটো তিনিটা নদীৰ লগলা গছৰি ইয়াতে তিনিখন নদীৰ পানী থকা বুলি কয় চিৰি বকা আৰু দোৰোণ দাদাই আমাক কৈ আহি আছে বাৰু ময়ো ইমান নাজানো আৰু আমি আহি পালোঁৱে পাৰ আৰু এইখন হৈছে দলং ইয়াতো মানুহবিলাকে ফটো উঠি আছে আমি আৰু বেছি সময় ৰখা নাই ইয়াত যিহেতুকে আমাৰ দেৰিয়ে হৈছিল আহি পাওঁতে জল্ডি ভাত খাব লাগে আৰু ঘৰত যাব লাগে আৰু মানুহ বহুত হৈছিলে সেইদিনা মই ক'লোৱে অলৰেডি যিহেতু ছানডে আছিল বছৰৰ প্ৰথম ছানডে' এইখিনি পৰিৱেশটো বহুত হুলস্থলীয়া হৈছে যিহেতু মানুহৰ ভিৰ হৈছিলে কিন্তু আমি য'লৈকে গৈছিলোঁ নদীৰ সেইটো ছাইডে পৰিৱেশটো খুব ভাল লগা আছিলে বহুত ঠাণ্ডা হয় পৰিৱেশটো আৰু ডেমো জোৰ পৰি যোৱা এটা পৰিৱেশ আমি আমাৰ পিকনিক হোৱা ঠাইলৈ যাব লাগে পাহাৰ বগা বগাই আহিছোঁ ভোকো লাগিছে বহুত আৰু ইয়াত ছাৰ মেমহঁতে খাই উঠিছিলে আৰু যিহেতু আমাৰ দেৰি হৈছিল মই অলৰেডি কৈছোঁৱে আৰু আহোঁতে ইয়াত ডান্স কৰি কৰি আহি আছোঁ যিহেতু দূৰ জাৰ্ণি হয় ডান্স কৰিলে সময়টো পাৰ হয় আৰু মাজতে চাই কাপো খালোঁ বাৰু ভিডিঅ'টো আছে ইমানতে সামৰণি মাৰিছোঁ আশা কৰোঁ চাই ভালেই পালে বাই